नमस्कार मैश्री অসমক বৰবৰভাৱে আক্ৰমণ কৰি এতিয়া সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে মিজোৰাম কিয়নো মিজোৰামত এতিয়া খাদ্য সামগ্ৰীৰ অভাৱ হোৱাৰ লগে লগে অভাৱ হৈছে পেট্ৰল ডিজেলৰ যাৰ ফলত দুচকীয়া বাহনত এদিনত মাথো 3 লিটাৰ পেট্ৰল ভৰোৱাৰহে এতিয়া নিয়ম ধাৰ্য কৰা হৈছে তাতকে অধিক যদিহে কোনো লোকে পেট্ৰল ভৰাব বিচাৰে তেন্তে পাৰমিশন ল'ব লাগিব মিজোৰামত ডিচিৰ এনে ধৰণৰ সমস্যাৰ সন্মুখীন হৈছে এতিয়া মিজোৰামবাসী অসমক বৰবৰভাৱে আক্ৰমণ কৰি দুৰ্ভোগ ভুগিছে মিজোৰামে মিজোৰামৰ পেট্ৰল পাম্পত নাটনি ঘটিছে ইন্ধনৰ ৰাজ্যখনত ব্যাপকভাৱে নাটনি পেট্ৰল ডিজেল লগতে খাদ্য সামগ্ৰীৰ প্ৰতিজন চালকৰ বাবে নিৰ্দিষ্ট কৰি দিছে তেলৰ পৰিমাণ দুচকীয়া বাহনৰ গৰাকীয়ে এদিনত কেৱল 3 লিটাৰ পেট্ৰল বা ডিজেলহে লাভ কৰিব চাৰিচকীয়া বাহনত এদিনত কেৱল 5 লিটাৰ তেলহে ভৰাব পাৰিব চালকে নিয়ম নমলা পেট্ৰল ডিপুৰ বিৰুদ্ধে ব্যৱস্থা ল'ব কঠোৰ প্ৰশাসনে খাদ্য সামগ্ৰীৰ নাটনিৰ কথা উল্লেখ কৰিছে মিজোৰামৰ মুখ্য সচিব লালন মৱিয়া আৰু অসম বৰবৰভাৱে আক্ৰমণ কৰি এটা দুৰ্ভোগত ভুগিবলগীয়া হৈছে মিজোৰামে খাদ্য সামগ্ৰীৰ নাটনিৰ কথা আনকি উল্লেখ কৰিছে মিজোৰামৰ মুখ্য সচিব লালন মৱিয়া সুৱাগুৱে এনে ক্ষেত্ৰত এতিয়া অসমক বৰবৰভাৱে আক্ৰমণ কৰাৰ পিছতে বৃহৎ সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে মিজোৰামবাসী কিয়নো যিহেতুকে অসমৰ বৰাকৰ মাজেৰে বিভিন্ন ধৰণৰ খাদ্য সামগ্ৰী অথবা ইন্ধনৰ অনানিয়া চলে মিজোৰামত তেনে পৰিস্থিতিতে এতিয়া যিহেতুকে দেখিবলৈ পোৱা গৈছে মিজোৰাম আৰু অসমৰ সীমান্তত যি এক ভয়ংকৰ ঘটনা সংঘটিত হ'ল লাইলাপুৰত সংঘটিত হোৱা এই ঘটনাৰ ফলত 6 জনকে আৰক্ষী বিষয়া শ্বহীদ হৈ যাবলগীয়া হ'ল তেনে পৰিস্থিতিতে বিভিন্ন দল সংগঠনে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু লগতে পথ অৱৰোধ কৰি ৰাখিছে আৰু যাৰ ফলতে বৰাকৰ মাজেৰে যাবলৈ পৰা নাই এতিয়া ইন্ধন মিজোৰামলৈ লগতে খাদ্য সামগ্ৰীও আৰু তেনে ক্ষেত্ৰতে এতিয়া সংঘাত যিহেতুকে হাম কটা নাই সংঘাত হাম নকটাৰ বাবে এতিয়া সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে মিজোৰামবাসী।